হেল্ল' ফ্ৰেণ্ডছ, ভেৰি গুড আফটাৰনুন অল অফ ইউ। তো মই আপোনালোকক আজি এইটো কথা জনাম যে আপোনালোকে কালি হয়তো নিশ্চয় গম পাইছে যে হিমন্ত বিশ্ব শৰ্মা ছাৰে আপোনাৰ টুইটাৰৰ যোগেৰে টুইট কৰি এইটো কথা কৈছে যে 14 মে তাৰিখে আপোনাৰ 23,000 নিযুক্তি দিয়া হ'ব। এতিয়া কথা হ'ল যে হিমন্ত বিশ্ব শৰ্মাই এইটো কথা কোৱা নাই যে আপোনাৰ ৰিজাল্টটো দিয়া হ'ব, জাষ্ট এইটো কথা কৈছে যে আপোনাৰ 14 তাৰিখে 23,000 আপোনাৰ নিযুক্তি দিয়া হ'ব। এতিয়া কথা হ'ল যে 23,000 যে 14 তাৰিখে মানে আপোনাৰ নিযুক্তি দিব, কিন্তু আপোনাৰ 23,000 ভেকেঞ্চিৰ এতিয়ালৈকেতো ৰিজাল্টেই অহা নাই। চ' কেনেকৈ 23,000 এপইণ্টমেণ্ট দিব কথাটো আপুনি ভাবক। যদি আপোনাৰ 23,000 যদি আপোনাৰ নিযুক্তি দিব যায় তেতিয়াহ'লে ৰিজাল্টটো হ'ব নহ'ব লাগিব। চ' এই ৰিজাল্টটো আপোনালোকে যদি যিহেতু নিযুক্তি দিব এইটো কনফাৰ্ম যিহেতু ডেট ফিক্স কৰিছে, চ' মোৰ আইডিয়া মতে আৰু তেনেকুৱা আপোনাৰ নিউজতো পোৱা মতে আগতেও তেনেকুৱা নিউজ শুনা মতে যে আপোনাৰ 10 তাৰিখে নিউজ মানে ৰিজাল্ট পোৱা খুব সম্ভাৱনা আছে। চ' আপোনাৰ যদি আপোনাৰ পুলিচৰে হওক বা গৃহ বিভাগ বা স্বাস্থ্য বিভাগৰে হওক যিটো মানে ৰিজাল্ট হ'ব অসম পুলিচৰ, তো সেইটো আপোনাৰ আৰু 3-4 দিন বাকী আছে, তো আপোনালোকে ৰিজাল্টটো আপোনালোকে পাই যাব। চ' আপোনালোকে টেনশ্যন ল'ব নালাগে। বহুতে কমেণ্ট কৰি আছে যে খালি এইটো লিখিছে যে 23,000 আপোনাৰ এপইণ্টমেণ্ট দিব, কিন্তু ৰিজাল্ট কেতিয়া দিব এইটো ঘোষণাই কৰা নাই। চ' এইটো আপোনালোকে নিশ্চয় এতিয়া কনফাৰ্ম হ'ব পাৰিলে, কিন্তু আপোনালোকে ৰিজাল্টটো 10 মে'ৰ ভিতৰত আপোনালোকে পাই যাব, তো আৰু 14 তাৰিখে আপোনালোকে আপোনাৰ নিযুক্তি পাই যাব। তো আপুনি যদি এতিয়া আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, যদি কিবা নতুন আপডেট আহে আমি অতি সোনকালে আপোনালোকক জনাই দিম। তেনেহ'লে এইটো ভিডিঅ' আমি ইয়াতে সমাপ্ত কৰোঁ।